নমস্কার, এয়াৰ হেল্প আছাম ইউটিউব চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু পুনৰ আহিছোঁ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 17 মে আৰু আজি দেশ বিদেশৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতা হৈছে। আৰু অন্য খবৰ নিতৌ চাই থাকিবলৈ এয়াৰ হেল্প আছাম চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅ'টোত এটা লাইক আৰু শ্বেয়াৰ কৰি মোক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, এই মুহূৰ্তত প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰটো হৈছে জুনমণি ৰাভাৰ মৃত্যুৰ ঘটনাৰ তদন্ত কৰিব চি আই ডিয়ে। লক্ষীমপুৰৰ এক গোচৰত অভিযুক্ত আছিল এছ আই জুনমণি ৰাভা। লক্ষীমপুৰ আৰু নগাঁও আৰক্ষীক সমগ্ৰ ঘটনাৰ আইনী ব্যৱস্থা লোৱাৰ নিৰ্দেশ। কালি নিশা এক পথ দুৰ্ঘটনাত নিহত হৈছিল এছ আই জুনমণি ৰাভা। জুনমণি ৰাভাৰ মৃত্যুৰ ঘটনা তদন্ত কৰিব এতিয়া চি আই ডিয়ে। লক্ষীমপুৰৰ এক গোচৰত অভিযুক্ত আছিল এছ আই জুনমণি ৰাভা। এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে মাদ্ৰাছা বন্ধ কৰা আৰু লাভছেহাদকলৈ আছাদুদ্দিন ৱেছিৰ প্ৰশ্ন। য'ত মাদ্ৰাছা বন্ধ কৰা হয় তাত ইউ চি চি কেনেকৈ সম্ভৱ এই বুলি তেওঁ প্ৰশ্ন উত্থাপন কৰিছে। মাদ্ৰাছা বন্ধ কৰা প্ৰসংগক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক উভতি ধৰিছে ৱেছিয়ে। আমি 600 মাদ্ৰাছা বন্ধ কৰিছোঁ আৰু 300 মাদ্ৰাছা বন্ধ কৰিম এই বুলি তেলেংগানাতে মন্তব্য কৰিছিল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তাৰ পাছতেই মুখ্যমন্ত্ৰীক উভতি ধৰি এই প্ৰশ্ন ৱেছিৰ, মাদ্ৰাছা বন্ধ কৰা আৰু লাভ চেহাদকলৈ আছাদুদ্দিন ৱেছিৰ প্ৰশ্ন। য'ত মাদ্ৰাছা বন্ধ তাত ইউ চি চি কেনেকৈ সম্ভৱ এই বুলি তেওঁ প্ৰশ্ন উত্থাপন কৰিছে। মুছলমান ভোটাৰৰ ভোটেৰে কৰ্ণাটকত জয়ী হৈছে কংগ্ৰেছ, যাৰ বাবে কৰ্ণাটকৰ উপ মুখ্যমন্ত্ৰীৰ পদ দিব লাগে মুছলমান নেতাক। এই দাবী কৰিছে চুন্নী ৱাকফ বোৰ্ডৰ অধ্যক্ষ চফি চাদিয়ে। কৰ্ণাটকৰ মন্ত্ৰীসভাৰ 5টা গুৰুত্বপূৰ্ণ মন্ত্ৰীপদ মুছলমান নেতাক দিবলৈ আহ্বান। গৃহ, ৰাজহ, স্বাস্থ্যৰ দৰে বিভাগৰ দায়িত্ব প্ৰদান কৰিব লাগে মুছলমান নেতাক। এতিয়ালৈ কৰ্ণাটকত কোনো মুছলমান নেতা হোৱা নাই মুখ্যমন্ত্ৰী, সেয়েহে উপ মুখ্যমন্ত্ৰী হিচাপে মুছলমান নেতাক নিৰ্বাচন কৰিবলৈ আহ্বান চাদিয়েৰ। 72টা বিধানসভা সমষ্টি কংগ্ৰেছে কেৱল মুছলমানৰ বাবে জয়ী হৈছে। কৰ্ণাটক জয়ৰ বাবে কংগ্ৰেছে মুছলমান ভোটাৰক ধন্যবাদ যাচিব লাগে। বিধানসভা নিৰ্বাচনত ৰাজ্যখনৰ 9গৰাকী মুছলমান নেতা জয়ী হৈছে। এই জয়ী 9গৰাকী নেতাৰ মাজত উপযুক্ত বুলি ভবা বিধায়কক মন্ত্ৰীপদ দিবলৈ আহ্বান। কংগ্ৰেছৰ সিদ্ধৰামায়ালৈ শুভকামনা জনাই শিৱকুমাৰে কলে, মই বিদ্ৰোহী নহয়। কৰ্ণাটকৰ মুখ্যমন্ত্ৰীৰ আসনত কোন বহিব, সিদ্ধৰামায়া নে ডি কে শিৱকুমাৰ, কংগ্ৰেছৰ বিশাল বিজয় পিছত এইটোৱে এতিয়া লাখকে প্ৰশ্ন। দলৰ ভোটৰ পৰা জানিব পৰা মতে মুখ্যমন্ত্ৰীৰ নাম চূড়ান্ত কৰিবলৈ দলীয় নেতৃত্বই কেইবাবাহিনীও বৈঠকত মিলিত হৈছে। ইতিমধ্যে জনা গৈছিল যে মুখ্যমন্ত্ৰীৰ পদৰ বাবে 2 দাবীদাৰ দিল্লীলৈ যাব। পৰিস্থিতিত কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বৰ বাবে সকাহৰ খবৰ। মুখ্যমন্ত্ৰী পদকলৈ সংঘাতৰ মাজতে কৰ্ণাটক কংগ্ৰেছৰ সভাপতি শিৱকুমাৰে প্ৰতিদ্বন্দ্বীক অভিনন্দন জনায়। বিধায়কৰ সমৰ্থনৰ ক্ষেত্ৰত ৰাজ্যখনৰ জ্যেষ্ঠ নেতাজনে যে আগবাঢ়ি আছে তাকো তেওঁ স্বীকাৰ কৰিছে। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে অসম আৰক্ষীৰ সকলোৱে দিব লাগিব শাৰীৰিক সক্ষমতাৰ পৰীক্ষা, অনুতীৰ্ণক দিব স্বেচ্ছামূলক। অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ে শীঘ্ৰেই সম্পন্ন কৰিব বডি মাছ ইণ্ডেক্স পৰীক্ষা। আই পি এছ, এ পি এছ বিষয়াৰ পৰা আৰম্ভ কৰি আৰক্ষী জোৱানলৈকে সকলোৱে এই পৰীক্ষাৰ সন্মুখীন হ'ব লাগিব। 16 আগষ্টত সকলোতকৈ আগতে নিজেই প্ৰথমে শাৰীৰিক পৰীক্ষাত অৱতীৰ্ণ হ'ব চি পি সিং। শীঘ্ৰেই হয়তো অসম আৰক্ষীৰ বহুতো বিষয়ে জোৱানে ল'ব লগা হ'ব পাৰে বাধ্যতামূলক অৱসৰ, কাৰণ অসম আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে কৰিছে এক বিশেষ ঘোষণা। অসম আৰক্ষীৰ সকলোৱে জোৱানে অচিৰেই হ'ব লাগিব শাৰীৰিক পৰীক্ষাৰ সন্মুখীন। মংগলবাৰে অসম আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে এই বিষয়ে এক বিশেষ ঘোষণা কৰে। ঘোষণা অনুসৰি ৰাজ্যৰ সকলো আৰক্ষী বিষয়া আৰু জোৱানে বিভাগীয় শাৰীৰিক পৰীক্ষাৰ সন্মুখীন হ'ব। ৰোজগাৰ মেলাৰে 10 লাখ নিবনুৱাক নিযুক্তি দিয়াৰ লক্ষ্য ভাজপা চৰকাৰৰ। দেশৰ 45টা স্থানত বিশালভাৱে আয়োজন কৰা হৈছে ৰোজগাৰ মেলাৰ। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ভাষাত আগন্তুক সময়ত উত্তৰ পূব নৱ ভাৰতৰ নতুন ইঞ্জিন হ'ব। 9 বছৰত উত্তৰ পূবৰ প্ৰতিখন ৰাজ্য আগবাঢ়ি গৈছে। গুৱাহাটীত ৰোজগাৰ মেলাৰ যোগেদি মংগলবাৰে ৰাজ্যৰ 217গৰাকী নিবনুৱাক প্ৰদান কৰা হয় নিযুক্তি পত্ৰ। গুৱাহাটীৰ প্ৰাগজ্যোতি সাংস্কৃতিক প্ৰকল্পত আয়োজন কৰা ৰোজগাৰ মেলাত
কৰি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে আনুষ্ঠানিকভাৱে নিযুক্তিপ্ৰাপ্তসমূহ বিতৰণ কৰে। এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ সময়টো হৈছে মৌচাৰ প্ৰভাৱত অহা চাৰিদিনত অসমত বিভিন্ন প্ৰান্তত হ'ব প্ৰবল বৃষ্টি। ঘূৰ্ণীবতাহ মৌচা সন্দৰ্ভত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী, অহা চাৰিদিনত অসমত মুখৰ বৰষুণৰ সম্ভাৱনা, কোনো কোনো স্থানত ধুমুহা অহা আৰু আশংকা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। বংগোপসাগৰত উত্তপ্ত হোৱা সামুদ্ৰিক ঘূৰ্ণীবতাহ মৌচা বা মোখাৰ প্ৰভাৱ ইতিমধ্যে বাংলাদেশ আৰু ম্যানমাৰৰ উপকূলীয় অঞ্চলত দেখা পোৱা গৈছে। অহা দিনবোৰত অসমতো ইয়াৰ প্ৰভাৱ পৰাৰ আশংকা ব্যক্ত কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ। মোক চাকৰি নালাগে, যোনটোক লাগে। কন্যাৰ শোকত দগ্ধ জুনমণিৰ মাতৃয়ে কান্দি কান্দি ক'লে নিশা এক ভয়ংকৰ দুৰ্ঘটনাৰ মৃত্যু কাকোৱালি লৈছিল এছ আই জুনমণি ৰাভাই। কণ্টেইনাৰ ট্ৰাকৰ সৈতে জুনমণিৰ বাহনৰ সংঘৰ্ষত থিতাতে মৃত্যু হৈছিল আৰক্ষী বিষয়াগৰাকীৰ। নিশা আৰক্ষীয়ে তালাচী চলাইছিল জুনমণি ৰাভাৰ ঘৰত, নগদ ধন জব্দ কৰিছিল আৰক্ষীয়ে। এই অভিযোগ জুনমণি ৰাভাৰ মাতৃৰ। কন্যাৰ মৃত্যুৰ শোকতে ভাগি পৰা জুনমণিৰ মাতৃয়ে কান্দি কান্দি সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিলে কেতবোৰ তথ্য।